এজন দুজন ব্যক্তিয়ে যদি মোৰ এটা আহ্বান থাকিব সংবাদ মাধ্যমৰ প্ৰতি এটা মোৰ সন্মানৰে আহ্বান থাকিব এজন দুজন ব্যক্তিয়ে যদি ক'ৰবাত ফেচবুকত কিবা দি দিয়ে টুইটাৰত দি দিয়ে অলপ চালি জাৰি নোচোৱাকৈ তেওঁৰ যাতে খুব বেছি উত্তাল পৰিৱেশলৈ ৰৈ নাযায় মোৰ সকলোকে অনুৰোধ মই কাৰো প্ৰতি বেয়া পাবলৈ কোৱা নাই মই বিনয়েৰে কৈছোঁ অনুৰোধেৰে কৈছোঁ কাৰণ অকণমান যদি আমি যদি চালি জাৰি নাচাওঁ পৰিৱেশটো নষ্ট হৈ যায় আৰু এই তিনিদিন এই এটা ল'ৰাই যে কৈ দিলে পৰীক্ষাবিলাক গণ্ডগোল হৈছে যিবিলাক ল'ৰা চোকা ল'ৰা যিবিলাক ল'ৰা ভাল ল'ৰাই পৰীক্ষা দিছিল তেওঁলোকে এই চাৰি পাঁচদিন চাগে খুব কষ্টত আছিল আছিলনে নাই যোৱা এসপ্তাহ আজি যি যি ল'ৰাবিলাকে পালে একদম যে আমাৰ গাঁৱৰ ল'ৰা বেচিকেলি আৰু যোনে টকা দিব নোৱাৰা ঘৰৰ ল'ৰাই পাইছে আৰু যোগ্য ল'ৰাই পাইছে চোকা ল'ৰাই পাইছে এই ল'ৰাকেইটা চাগে যোৱা এসপ্তাহ কিমান কষ্টত আছিলে কাৰণ এনেকুৱা এটা অভিযোগ হ'ল দুই নম্বৰী হৈছে এতিয়া ল'ৰাকেইটাই চাগে ভাবিছিল যে দুই নম্বৰী হৈ গ'ল আমিতো কষ্ট এনেই কৰিলোঁ আমিতো চাকৰি নাপাওঁ সেই ল'ৰাকেইটাৰ কষ্টৰ প্ৰতি কোনে চিন্তা কৰিছে গতিকে মই আপোনালোকক অনুৰোধ কৰিছোঁ আপোনালোকে অকণমান আমাক কাম কৰিবলৈ উপদেশ দিয়ক ভাল কৰিব লাগিব উপদেশ দিয়ক কষ্ট মই থাকক আপোনালোক আমি যাতে বেয়া কাম কৰিব নোৱাৰোঁ কিন্তু কোনোবাই ওপৰতেই কথা কৈ দিলে যাতে আপোনালোকে খুব বেছি তেওঁলোকক গুৰুত্ব নিদিয়ে মই আপোনালোকক মই হাতযোৰ কৰি অনুৰোধ কৰিছোঁ আপোনালোকৰ টিভিবিলাকতেই ভিডিঅ'বিলাক ওলাই আছে মই আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকে সঁচা প্ৰতিচ্ছবিখন দাঙি ধৰাৰ কাৰণে আমি কিন্তু আগতেই কৈ আছিলোঁ মই তিনি চাৰিদিনৰ আগৰ পৰা কৈ আছিলোঁ যে আপোনালোকে যিদিনাখন ৰিজাল্ট ওলায় সেইদিনাখন ভিডিঅ'ত দেখা পাম আপোনালোকৰ টিভিতে দেখা পাম আপোনালোকৰ টিভিতে ভিডিঅ'খিনি আহিব মই কিন্তু বাৰে বাৰে কৈছিলোঁ আমি কোনো ধৰণৰ কম্প্ৰমাইজ কৰা নাই কোনো ধৰণৰ চাকৰিৰ লগত কম্প্ৰমাইজ কৰা নাই নকৰোঁ আৰু যোগ্য ভোগ্য বসুন্ধৰা যি যোগ্য তেওঁলোকে চাকৰি পাব এইখন চৰকাৰৰ দিনত আমি বাৰে বাৰে কৈছিলোঁ